শাসনৰ পৰা আঁতৰি অহাৰ পিছৰে পৰা কংগ্ৰেছ দলৰ ভিতৰ চৰাত এতিয়া কেৱল খোৱা কামোৰা। জ্যেষ্ঠ কংগ্ৰেছ নেতা অনিল ৰাজা আৰু প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ আকৰ্ষণীয় বাক যুদ্ধৰ পিছত এইবাৰ কেমেৰাৰ সন্মুখত প্ৰাক্তন মন্ত্ৰী ৱাজেদ আলী চৌধুৰীৰ খং। ৱাজেদ আলী চৌধুৰীৰ বিৰুদ্ধে হেনো কোনোবা এজনে উৰা বাতৰি বিয়পাইছে। ৱাজেদ আলী চৌধুৰী হেনো কংগ্ৰেছ মূলৰ মানুহেই নহয়, ৱাজেদ আলী চৌধুৰী বিজেপিৰ এজেণ্ট। ৱাজেদ আলী চৌধুৰীৰ মতে এই উৰা বাতৰি বিয়পাইছে দলটোৰে এজন প্ৰাক্তন মন্ত্ৰীয়ে। অভিযোগ আনিছে মই কংগ্ৰেছ মূলৰ মানুহ নহওঁ, মই বিজেপিৰ এজেণ্ট। এই কথাবিলাক অহাৰ পিছত সেইটো পেপাৰটো আমাৰ ল'ৰা চামত সেইখন পেপাৰ নচলে, কিন্তু বিভিন্ন হোৱাটছএপ ফেচবুকৰ জৰিয়তে এটা ভাইৰেল হৈছে। কি ক'ব পাৰিলে যে মই কংগ্ৰেছ মূলৰ মানুহ নহওঁ, মোৰ 30 বছৰ সক্ৰিয় বাবে কংগ্ৰেছ ৱৰ্কাৰ নহয়, কংগ্ৰেছৰ এটা পদবী দায়িত্ব লৈ পেলাই দায়িত্ব পালন কৰি আহিছোঁ। আৰু এই কথাখিনিৰ এটা ষড়যন্ত্ৰ আমাৰ দলৰ কোনোবা এজন প্ৰাক্তন মন্ত্ৰীয়ে কৰি আছে, মই জানো। পিছে ৱাজেদ আলীৰ বিৰুদ্ধে কোনে ৰচিছে ষড়যন্ত্ৰ? অসমীয়া দেখাৰ কথা আছে নহয়, গোঁসাই ঘৰত কোন মই কল খোৱা নাই। আৰু এই কথাষাৰেই প্ৰতিপন্ন কৰিলে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। ৱাজেদ আলী চৌধুৰী ডাঙৰীয়ে সেই কথাটো কোৱা নাই, কাৰণ তেখেতে বেলেগ কাৰোবাক বুজাইছে। তেখেতৰ বিৰুদ্ধে যোনে লিখিছে তেওঁৰ কথা বুজাইছে, কাৰণ যিটো কাকতত ওলাইছে মইতো লিখা নাই, এইটো পৰিষ্কাৰ। যদি মই লিখিছোঁ তেতিয়াহ'লে মইতো এইটোতো আপোনালোকৰ আগত ইমানখিনি আগত কৈছোঁ, গতিকে মইতো এইটো প্ৰমাণ হৈ যাব, এইটো দুখী হ'বই। গতিকে মই কোৱা নাই, মোক আঙুলোৱা নাই। ইপিনে ৱাজেদ আলী চৌধুৰীৰ মতে যিগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচিছে সেইজন প্ৰাক্তন মন্ত্ৰীৰ বাবেই বিধানসভাত কংগ্ৰেছে পৰাজয় বৰণ কৰিছে আৰু সেইজনেই বিজেপিৰ এজেণ্ট। ইয়াৰ আগতে মোৰ বিৰুদ্ধে কিছু অভিযোগ আনিছিল। সেইজন মন্ত্ৰী যদি প্ৰাক্তন মন্ত্ৰী যদি আমাৰ দলৰ ভিতৰত দলৰ ক্ষতি বিধানসভা নিৰ্বাচনত কৰিছে, যাৰ ফলত আমাৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ পৰাজয় হৈছে, গতিকে মই কালি কৈছোঁ যে সেইজন ব্যক্তিয়েই আজি মোক যেনেকৈ বিজেপিৰ এজেণ্ট বুলি, আচলতে তেওঁৱেই বিজেপি বা UDFৰ এজেণ্ট। কোনো এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ নাম নোলোৱাকৈ ৱাজেদ আলীয়ে কৰা এই অভিযোগৰ প্ৰত্যুত্তৰ দিলে কিন্তু প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে। সেই কথাটো মোৰ নামটো বহুতে সাঙুৰিব বিচাৰিছে, যেতিয়ালৈকে মোৰ নামটো তাত নাহে, প্ৰাক্তন মন্ত্ৰী এতিয়া আপোনাৰ অলেখ আছে, মইতো তাত দেখা নাই যে মোৰ নামটো কোৱাটো। সেই প্ৰাক্তন মন্ত্ৰীজন কোন, কোনে তেওঁৰ বিৰুদ্ধে লিখিছে, সেই কথাটো ময়ো নাজানো, নিশ্চয়কৈ তেওঁ নাজানে, সেইকাৰণে নামটো কোৱা নাই। তাৎপৰ্যপূৰ্ণভাৱে পূৰ্বৰ সতীৰ্থ মন্ত্ৰী ৱাজেদ আলী চৌধুৰীৰ বিৰুদ্ধে কোনো ধৰণৰ উৰা বাতৰি বিয়পোৱা নাই বুলি দাবী কৰা এইজন প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে কিন্তু মঙলবাৰে বিধানসভাত দাবী কৰিছিল কংগ্ৰেছত আছে বিজেপিৰ এজেণ্ট। যিসকল লোকে কংগ্ৰেছত থাকি কংগ্ৰেছৰ বিৰোধিতা কৰি আছে, যিসকলে সেইসকলৰ লগত সম্বন্ধ ৰাখি আছে, 0.1% তেনেকুৱা লোক এতিয়াও আছে। ইপিনে বিৰোধী দলপতি দেৱৰপথ শইকীয়াই ৰকিবুল হুছেইনৰ পৰা বিচাৰিছে স্পষ্টীকৰণ। তেখেতে নিজে কৈছে, যদি তেখেতে এনেকুৱা কথা আপোনালোকৰ আগত কৈছে, তেখেতে পইণ্ট আউট কৰি দিয়া উচিত। যদি তেখেতে জানে, মই এইটো তেখেতক দাবী জনাম, যদি তেখেতৰ এনেকুৱা কোনো ব্যক্তিৰ প্ৰতি সন্দেহ আছে, তেখেতে সেই কথা মাননীয় সভাপতি মহোদয়ক জনোৱা উচিত। ইপিনে ইয়াৰ মাজতে অনিল ৰাজা আৰু ৰকিবুল হুছেইনৰ মাজত চলা আইনী যুদ্ধখনৰ সন্দৰ্ভত আজি আদালতত হাজিৰ হয় প্ৰাক্তন মন্ত্ৰীগৰাকী। মুঠৰ ওপৰত এতিয়া অভিযোগ প্ৰতি অভিযোগৰ যুদ্ধখনত বিধ্বস্ত হৈ পৰিছে প্ৰদেশ কংগ্ৰেছ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।